নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাইছে চাহিদ টেকন'লজি ইউটিউব চেনেল এই চেনেলটো ৰাজ্য সভাটোত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়াইছে যিকেইটা খবৰ আপোনালোকে জীৱনটো অত্যন্ত দৰকাৰী আৰু এই খবৰকেইটা আপোনালোকলৈ উপস্থাপন কৰাৰ আগতেই আপোনালোকে যদি এই চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টোত এটা লাইক কৰি উৎসাহিত কৰিব আজি সন্ধিয়াৰ এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ এটা ভয়ংকৰ বিগ ব্ৰেকিং নিউজ মুকলি হৈ আহিছে কিন্তু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক হাই এলাৰ্ট জাৰি কৰিছে আৰু লগতে কৈছে ভয়াৱহতাৰ ইংগিত অসমত অসমত আজিৰ দিনটোৱে দুই হাজাৰৰো অধিক লোক কৰণাৰ আক্ৰান্ত হৈ ঘটিছে কিয়নো তাৰ মৃত্যু ঘটিছে বাৰজন লোকৰ আৰু অতি গুৰুত্বপূৰ্ণ কথাটো ইয়াত কৈছে দেশৰ অন্য প্ৰান্তৰ লগতে অসমতো ভয়াৱহ গতিত বৃদ্ধি পাবলৈ ধৰিছে কৰোণা ভাইৰাছৰ সংক্ৰমণ আৰু অসমত শুকোৱাৰ দিনটোত নতুনকৈ তেইছশ চৌৰাশীগৰাকী লোক আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত আৰু মাত্ৰ চৌবিছ ঘণ্টাতে বাৰগৰাকী লোকৰ মৃত্যু ঘটনা পোহৰলৈ আহিছে আৰু কেৱল কামৰূপ মহানগৰ জিলাতে আঠশ তিৰাশীগৰাকী লোক আক্ৰান্ত হৈছে এই ভাইৰাছত কিন্তু এটা গুৰুত্বপূৰ্ণ কথা হৈছে যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে কামৰূপ মহানগৰত যদি কেনেকৈ এটা দিনতে এহেজাৰ ঘৰ চুৱে তেন্তে সমগ্ৰ অসমতে বন্ধ হৈ পৰিব সকলো মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা আৰু মাত্ৰ এশ সোতৰজন যদি ক'ভিড আক্ৰান্ত লোক আক্ৰান্ত হয় এদিনতে তেনেহ'লে অসমত বন্ধ হৈটো নিশ্চিত হৈ পৰিছে এতিয়া মেট্ৰিক হায়াৰ ছেকেণ্ডেৰীৰ লগতে সকলো স্নাতকোত্তৰ পৰীক্ষা আৰু কিয়নো মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা জানিবলৈ দি টুইট কৰাৰ জৰিয়তে জনাইছে যে জানিব পৰা মতে আজিৰ দিনটোত ৰাজ্যখনত মুঠ বাসত্তৰ হাজাৰ চাৰিশ পঁচগৰাকী লোক কৰোণা টেষ্ট কৰা হৈছে আৰু এইটো হিমন্ত বিশ্ব শৰ্মাৰ অফিচিয়েল টুইটাৰ একাউণ্ট আৰু ইয়াত তেওঁ উল্লেখ কৰিছে আজিৰ দিনটোৰ কথা আৰু তাৰ লগতে কামৰূপ মেট্ৰ'তো কিমান লোক আক্ৰান্ত হৈছে তাত সেয়াও উল্লেখ কৰিছে এই টুইটাৰযোগে ইয়াৰ পাছতে এই মুহূৰ্তত আনহাতে বহুতে ভয়ংকৰ খবৰ পোহৰলৈ আহিছে কিয়নো দিল্লী পৰিস্থিতি অক্সিজেনৰ অভাৱত বিছ ৰোগীৰ মৃত্যুৰ ঘটনা পোহৰলৈ আহিছে লগতে কৈছে মানুহৰ লানি নিচিকা মৃত্যু সুধ বোৱাবৰ বাবে যেন কৰোণা দ্বিতীয়টো আহিছে ক'ভিড নাইণ্টিনৰ আক্ৰান্ত হৈ অক্সিজেনৰ অভাৱত নিতৌ মৃত্যুমুখত পৰিবলৈ ধৰিছে সাধাৰণ জনতা আৰু ৰাজধানী দিল্লীৰ নতুন হস্পিটেলত অক্সিজেনৰ অভাৱত আজি মাত্ৰ তিনি ঘণ্টাতে বিছগৰাকী লোকৰ মৃত্যু ঘটনা হৈছে দিল্লীৰ কেইবাখনো আগশৰি হস্পিটেলত অক্সিজেনৰ অভাৱত বিগত কেইদিনমানো ধৰি অক্সিজেনৰ অভাৱে সংকটত পেলাইছে দিল্লীৰ চিকিৎসালয়সমূহ আৰু ৰাজধানী দিল্লীৰ জয়পুৰ গ'ল্ডেন হস্পিটেলত অক্সিজেনৰ অভাৱত বিশগৰাকী লোক প্ৰাণ হেৰুৱাইছে বুলি ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত ইতিমধ্যে প্ৰকাশ পাইছে আন কেইবাখনো হস্পিটেলত বৰ্তমানেও অক্সিজেনৰ যোগান ধৰা নাই যাৰ ফলত মাত্ৰ একৰ পৰা দুই ঘণ্টামানহে চলিব অক্সিজেন বাকী ৰৈ আছে আৰু তাৰপিছত হস্পিটেলত বৰ্তমানে মাত্ৰ পাঁচশ কিলোগ্ৰাম অক্সিজেন বাকী আছে হস্পিটেলখন এ দুশ ষাঠিগৰাকী ৰোগীৰ চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আৰু এই অক্সিজেন শেষ হোৱাৰ পিছত সহ ৰোগীৰ মৃত্যু ঘটনা হ'ব বুলি এতিয়া নিশ্চিত হৈ পৰিছে চিকিৎসালয় কৰ্তৃপক্ষ তাৰপাছতে এই মুহূৰ্তত আনহাতে বহুতেই ডাঙৰ এটা ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে কিন্তু সকলো জল্পনা কল্পনা অৱশেষত বহুতেই ডাঙৰ খবৰ আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ত ক'ভিড আতংকৰ হোৱাৰ পিছতে ষোল্লজনকৈ বিভিন্ন জেগাৰ পৰা আছাত ছাত্ৰীৰ দেহত ধৰা পৰিছে ক'ভিড নাইণ্টিনৰ আক্ৰান্ত কিন্তু অসমত এতিয়া সোমাই পৰিছে ডাবুলৰ পিছত ডাবুলৰ কথা যেতিয়া অসমত পাতি থকা হৈছে হিমন্ত বিশ্ব শৰ্মাই স্পষ্ট কৰি দিছে যে অসমত এতিয়া ধৰা পৰিছে টিবুল মিটেন' ভাইৰাছ আৰু এই টিবুল আৰ টি পি চি আৰ টেষ্টটোত ধৰা নাপায় আৰু সেইবাবে অনিৰ্দিষ্ট কালত বাতিল কৰা হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয় সকলো পৰীক্ষা আৰু ইয়াত প্ৰথমতে কৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয় ষোল্লজনকৈ ছাত্ৰীৰ দেহত ক'ভিড আৰু ক'ভিডৰ সংসাৰৰ বাবে কণ্টেইনমেণ্ট জোন ঘোষণা হৈছে তিনিটা ছাত্ৰী নিবাসত লগতে ক'ভিডৰ সংসাৰৰ বাবে এতিয়া সকলোৱে কণ্টেইনমেণ্ট ঘোষণা ঘোষণা কৰা হৈছে ইয়াত প্ৰথমতে কৈছে নলিনীৱালা দেৱীৰ ছাত্ৰী নিবাস পুষ্পতালা দাস আৰু ছাত্ৰী নিবাস আৰু কণ্টেইনমেণ্ট জোন ঘোষণা কৰিছে আৰু অতি ভয়ংকৰ কথা পোহৰলৈ হৈছে পৰীক্ষা শেষ হোৱা সকলো শিক্ষাৰ্থীকে হোষ্টেল খালী কৰি ল'বলৈ ইতিমধ্যে জৰুৰীকালীন নিৰ্দেশ জাৰি কৰিছে আৰু ক'ভিডৰ সংসাৰৰ বাবে বাতিল কৰা হৈছে অল পৰীক্ষা কিয়নো এই মুহূৰ্তত বহুতেই ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ অনিৰ্দিষ্ট কাললৈ বাতিল কৰা হৈছে অসমৰ পাছতো আজিৰ দিনটো অতি গুৰুত্বপূৰ্ণ এটা ব্ৰিক ব্ৰেকিং নিউজটোৱে মুকলি হৈছে অসমবাসী ৰাইজৰ বাবে এক ভয়ানক খবৰ কিয়নো অচিৰে উজনি অসমৰ পৰা চলাচল বন্ধ হৈ পৰিব ট্ৰেভেলাৰ যাত্ৰীবাহী বাছৰ কাৰণ জানানে আপুনি কিয়নো কৈছে অসমৰ পুনৰ দেখিবলৈ পোৱা গৈছে কভিড নাইণ্টিনৰ পাঁচশ্ৰকীয়া আৰু ক'ভিডৰ প্ৰট'কল মানি পঞ্চাছ শতাংশ যাতীয় বাছ ট্ৰেভেলাৰ চলাচল কৰা ভাড়া বৃদ্ধিক কেন্দ্ৰ কৰি পৰিবহণ বিভাগৰ সৈতে হোৱা মন্ত্যোগ্যৰ বাবে যোৰহাটৰ পৰা উজনিলৈ বাছ যোৱা ট্ৰেভেলাৰ চলাচল শুকুবাৰৰ বাৰে বন্ধ হৈ পৰে আৰু এইফলত সৰ্বাধিক ক্ষতি সন্মুখীন হোৱা যাত্ৰীসকল কিয়নো ইয়াত কৈছে শুকুৰবাৰে এই বিষয়টোক যোৰহাটৰ পৰিবহণ বিষয়াৰ সৈতে বাছ মালিকসকলৰ এক আলোচনা হয় যদিও কোনো সমাধান দিব নোৱাৰিলে যোৰহাটৰ পৰিবহণ বিভাগে আৰু পৰিবহণ বিভাগৰ উদপ্ত তথ্য কৰ্তৃপক্ষই এই সন্দৰ্ভত শীঘ্ৰেই সমান সমাধান সূত্ৰ উলিয়াব নোৱাৰিলে উজনি অসমত অনিৰ্দিষ্ট কাললৈ বাছ ট্ৰেভেলাৰ চলাচল বন্ধ হৈ পৰাৰ সম্ভাৱনা এতিয়া প্ৰকট হৈ উঠিছে কিন্তু পঞ্চাছ শতাংশ যাত্ৰীয়ে যাত্ৰীবাহীৰ গাড়ী চলাচল কৰিলে নিৰ্দেশ দিয়াৰ পিছতে পৰা উজনি অসমত সৃষ্টি হৈছে বিশৃংখল পৰিস্থিতিৰ পূৰ্বৰ গাড়ী ভাড়া ভাড়াত গাড়ী চলাবলৈ অৱগৰ বাছৰ এগৰাকীসকল ফলত শুকুৰবাৰে যাতায়াতৰ বন্ধ হৈ পৰে যোৰহাটৰ পৰা উজনি অসমলৈ চলাচল কৰা যাত্ৰীবাহী বাছ ট্ৰেভেলাৰসমূহ আৰু সেয়ে ইয়াৰ কৈছে ক'ভিড নাইণ্টিন আমানি পঞ্চাছ শতাংশ যাত্ৰীৰে গাড়ীসমূহ চলোৱা হৈছিল পূৰ্বতকৈ কিছু অধিক ভাড়া কিছুসংখ্যক যাত্ৰীৰ পৰা লৈছিল বাছ ট্ৰেভেলাৰ পৰিচালকে কিন্তু এই সন্দৰ্ভত যাত্ৰীয়ে দিয়া অভিযোগৰ ভিত্তিত বৃহস্পতিবাৰে পৰিবহণ বিভাগৰ বিষয়া অভিযান চলাই কেইবাখনো যাত্ৰীবাহী গাড়ীক বৃহৎ পৰিমাণৰ জৰিমনা বিহে আৰু এই ঘটনাৰ পিছতে যাত্ৰীবাহী বাছ ট্ৰেভেলাৰসমূহ যোৰহাটৰ পৰা উজনি অসমলৈ নচলোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে যোৰহাট জিলা বাছ মালিক পৰিচালনাৰ এই সমিতিয়ে কিনাৰ কেছে অৱশেষত এই সন্দৰ্ভত শুকুৱাৰ দুপৰীয়া যোৰহাট পৰিবহণ জিলা বিষয়ৰ সৈতে বাছ ট্ৰেভেলাৰ মালিকসকলে এক আলোচনা মিলিত হয় জটিল পৰিস্থিতিৰ সৈতে মোকাবিলা কৰা সমাধান সূত্ৰ উলিওৱাৰ চেষ্টা কৰিছে কিন্তু এই সন্দৰ্ভত চৰকাৰে নিৰ্দিষ্ট কোনো নিৰ্দেশনা নথকা বিমূৰত পৰিছে যোৰহাট জিলা পৰিবহণ বিভাগ কিন্তু ইয়াতকৈ অৱশেষত সমগ্ৰ বিষয়টো পৰিবহণ বিভাগৰ উদ্ধত কৰ্তৃপক্ষলৈ ঠেলি দিয়া হয় আগন্তুক দুই তিনিদিনৰ ভিতৰত ৰাজ্যৰ পৰিবহণ বিভাগৰ পৰা সন্দৰ্ভত কোনো দূৰ উদ্ৰত্তৰ লাভ নকৰিলে অনিষ্ট কাললৈ যোৰহাটৰ পৰা উজনি অসমলৈ চলাচল কৰা বাছ আৰু ট্ৰেভেলাৰসমূহ বন্ধ হৈ পৰিব জানিবলৈ দিছে পৰিবহণ বিষয় সন্থাৰ বিষয়াসকলে বছৰে এই মুহূৰ্তত আনহাতে বহুতেই ডাঙৰ বিগ ব্ৰেকিং নিউজ মুকলি হৈ আহিছে কিন্তু অসমৰ বিজেপিৰ প্ৰাৰ্থী কোনে মাৰিলে শিৱ সভাপতি ৰঞ্জিত দাস লগতে কৈছে ভোটগ্ৰহণৰ পূৰ্বে কঠোৰ হৈছে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস পঁচিছ এপ্ৰিলৰ ভিতৰত ৰঞ্জিত দাসক লাগে শিৱপ্ৰাঙাৰীৰ তথ্য আৰু বিজেপিৰ প্ৰত্যেকগৰাকী প্ৰাৰ্থীলৈ ৰঞ্জিত দাসে লিখিছে পত্ৰ কিয়নো দুহেজাৰ একৈছৰ নিৰ্বাচনৰ অৱতীৰ্ণ হোৱা প্ৰতিগৰাকী বিজেপিৰ প্ৰাৰ্থীলৈ সভাপতি ৰঞ্জিত দাসে প্ৰেৰণ কৰিছে এখন বিশেষ পত্ৰখন পত্ৰখনৰ যোগেদি গেৰুৱা দলৰ সভাপতিগৰাকীয়ে জানিব বিচাৰিছে যে দলীয় দায়িত্বত থকা কোনে কোনে মাৰিলে চিপ্ৰাং আৰু পঁচিছ এপ্ৰিলৰ ভিতৰত প্ৰত্যেক প্ৰাৰ্থীয়ে দিব লাগিব তথ্য কিয়নো লগতে কৈছে ইতিমধ্যে দলীয় সিদ্ধান্তৰ বিৰুদ্ধে গৈ নিৰ্দলীয় হিচাপে প্ৰাৰ্থিত্ব আগবঢ়াই নিলম্বন হৈছে দিলীপ পাল লক্ষেশ্বৰ মৰাণকে ধৰি বহুকেইজন নেতা সকলোৱে তথ্য পোৱাৰ পিছত তদন্ত কৰি অনুশালীন কমিটীয়ে ল'ব এই ব্যৱস্থা আৰু লগতে ইয়াত কৈছে যে আনহাতে সভাপতিগৰাকী স্পষ্ট কথা কৈছে যে বিজেপিয়ে ফলাফল পাব বোলে তাৰ আৰু ডিষ্টিংশ্যনাই আনকি আঠাইছ এপ্ৰিলত বিজেপিয়ে কিমানখন আসন দখল কৰিব সেই কথা সদৰি কৰিব বুলি ইতিমধ্যে জনাইছে ৰঞ্জিত দাসে কিয়নো অহা দুই মে'ত ৰিজাল্ট দিব আৰু দুই মে' পূৰ্বে আঠাইছ এপ্ৰিলতেই বিজেপিয়ে কিমানখন আসন পাব সেয়া স্পষ্ট কৰি দিব বিজেপিৰ সভাপতি ৰঞ্জিত দাসে এই কথা ইতিমধ্যে ঘোষণা কৰিছে সেইখন ইয়াৰ পাছতো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ এটা ভয়ংকৰ খবৰ পোহৰলৈ আহিছে কিয়নো যোৱা চাৰি দিনৰ পূৰ্বে পুৰি পোৱাৰ পিছত অ' এন জি চিৰ দুই কৰ্মচাৰীক অপহৃত কৰিছিল আলফা স্বাধীনৰ পৰা সন্দেহ কৰা হৈছিল কিন্তু তাৰপিছতে অৱশেষত অ' এন চিৰ দুই অপহৃত কৰ্মচাৰীক ইতিমধ্যে উদ্ধাৰ কৰিছে সেনা দলে আৰু এতিয়া সন্ধান ঋতুল শইকীয়াৰ কিন্তু দুজনকে ইতিমধ্যে উদ্ধাৰ কৰিছে কিন্তু অ' এন চি দুই অপহৃত কৰ্মচাৰীক উদ্ধাৰ উদ্ধাৰ অলশেষ শইকীয়া আৰু মোহনীমোহন গগৈক ভাৰত ম্যানমাৰ সীমান্ত নাগালেণ্ডৰ লংৱাৰ গাঁৱৰ পৰা উদ্ধাৰ হৈছে অ' এন জি চি অপহৃত দুই কৰ্মচাৰীক নাগালেণ্ডৰ মন জিলাত অসম ৰাইফলছে দলে চলাইছিল অভিযান অৱহেদ ঋতুৰ শইকীয়াক বিচাৰি অব্যাহত ৰাখিছে অভিযান অভিযানকাৰী দলটোৱে উদ্ধাৰ কৰিছে এ কে ফৰ্টি চেভেন এটা ৰাইফল তে কিন্তু এই মুহূৰ্তলৈকে অ' এন জি চিৰ যি তিনিগৰাকী কৰ্মচাৰীক এই অপহৰণ কৰিছিল তাৰে দুগৰাকীহে পাইছে আৰু এগৰাকী এতিয়ালৈকে কোনো সন্ধান ওলোৱা নাই আৰু তাৰ ফলত তেওঁলোকৰ ঘৰখনত সমগ্ৰ হাহাকাৰ সৃষ্টিৰ পৰিস্থিতি হৈছে তাৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া সেনাই ইতিমধ্যে অভিযান অব্যাহত ৰাখিছে আৰু এজনক বিচাৰিবলৈ ইতিমধ্যে সক্ষম হোৱা নাই অসমৰ ভাৰতীয় সেনা যিবোৰ পাছত এই মুহূৰ্তত আনহাতে বহুত ডাঙৰ খবৰ মুকলি হৈ আহিছে কিয়নো বিছৰ পৰা পঁচিছ দিনৰ ভিতৰত গুৱাহাটী সম্পূৰ্ণ বৃহৎ ক'ভিড হস্পিটেল সংঘটিত হ'ব কিন্তু অসমত এতিয়া কাল আহিছে তাৰ বাবে সমগ্ৰ সাজু হৈছে অসমৰ স্বাস্থ্য বিভাগ তাৰ লগতে বিছ দিনৰ ভিতৰত সম্পূৰ্ণ হ'ব গুৱাহাটী বৃহৎ ক'ভিড হস্পিটেল এইবাৰ খাদ্যতকৈ অক্সিজেনৰ ইঞ্জেকশ্যন অধিক গুৰুত্ব প্ৰদান কৰিব স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে কিয়নো এতিয়া আপুনি ক'ভিড হস্পিটেলত থাকিলে আপুনি নিজাকৈ খাদ্য নিজেই ব্যৱস্থা গ্ৰহণ কৰিব লাগিব আৰু চৰকাৰৰ ফালৰ পৰা অনলি অক্সিজেন আৰু ইনজেকশ্যনৰ ব্যৱস্থাহে কৰিব কিয়নো ক'ভিড সংক্ৰমণৰ নীতিও বৃদ্ধি পাইছে অসমৰ বিভিন্ন জিলাত আৰু ক'ভিডৰ শেহতীয়া পৰিস্থিতি সম্পৰ্কত স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শুকুৰবাৰে গুৰুত্বপূৰ্ণ প্ৰকাশ কৰিছে কিন্তু গুৱাহাটী জি এম চিত প্ৰকল্প আৰু অথবা খানাপাৰাত এই এশটা আই চি ইউ সুবিধা আৰু চাৰিশ ষাঠিটা অক্সিজেন বেডৰ সুবিধাৰে নতুন ক'ভিড হস্পিটেল নিৰ্মাণ কৰি যাব ৰাজ্য চৰকাৰে কিন্তু ইয়াত কৈছে প্ৰস্তাৱিত এই নিৰ্মাণ কাৰ্য বিশৰ পৰা পঁচিছ দিনৰ ভিতৰত সম্পূৰ্ণ কৰি